জংগে রূপ ধারণ শিক্ষক সমাজৰ আন্দোলন ডিমৰিয়া শিক্ষা খণ্ডৰ 31 গৰাকী শিক্ষকৰ পদত্যাগ পাঠ্যক্রম বহির্ভূত কামৰ হেঁচাত ৰাজ্যৰ শিক্ষক সমাজৰ মাজত সৃষ্টি হৈছে প্ৰচণ্ড ক্ষোভ একেদিনাই 2 লাখ শিক্ষকে হোৱাটছএপ গ্ৰুপৰ পৰা ওলাই যোৱাৰ পিছতে এবাৰ সমূহীয়া পদত্যাগ কৰিলে একাংশ শিক্ষকে শুকুৰবাৰে ডিমৰিয়া শিক্ষা খণ্ডৰ 31 গৰাকী শিক্ষকে সমূহীয়াকৈ পদত্যাগ কৰিলে CRCC পদৰ পৰা পদত্যাগ পত্ৰ প্ৰেৰণ কৰিলে বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ কাৰ্যালয়লৈ পদত্যাগ আমি কৰা নাই আমি জাস্ট আমাৰ সমস্যাটো সমাধান হোৱাৰ কাৰণে কেনেকৈ আমি সমস্যাটো সমাধান হ'ব ইয়াক লৈহে আমি সকলো CRCC একগোট হৈ বোলে আমি এনেকুৱা ধৰণৰ এখন লেটাৰ আমি অফিচত দিওঁ শিক্ষা বিভাগে দিলে আলোচনাৰ প্ৰস্তাৱ গ্ৰহণ নকৰিলে CRCCসকলৰ পদত্যাগ পত্ৰ বৈঠকলৈ আমন্ত্ৰণ কৰা CRCCসকলৰ দাবীত বহু সময় ধৰি হোৱা বৈঠকৰ অন্তত মানি লয় কামৰূপ মেট্ৰ'ৰ বিদ্যালয় পৰিদৰ্শকে বৈঠকত লোৱা সিদ্ধান্ত অনুসৰি শৈক্ষিক দিনপঞ্জীৰ বাহিৰে চৰকাৰী কাৰ্যসূচীত অংশ নলয় CRCCসকলে শৈক্ষিক দিনপঞ্জীৰ কামহে কৰিব CRCCৰ দায়িত্বপ্ৰাপ্ত শিক্ষকে আমাক কিছুমান কামত যিবোৰ কামত আমাক নিয়োগ কৰিব লগা নাছিল লগীয়া নাছিল সেইখিনি কামো আমাক দিছিলে এতিয়াৰ পৰা আকৌ নিদিয়ে আপোনালোকক অকল একাডেমিকখিনি দিয়া হ'ব আনকি ADRE পৰীক্ষাকে ধৰি খেল মহাৰণৰ দৰে কাৰ্যসূচীতো শিক্ষকসকলক দায়িত্ব নিদিয়াৰ প্ৰতিশ্ৰুতি দিলে শিক্ষা বিভাগে এতিয়াৰে পৰা হোৱাটছএপৰ সলনি পত্ৰৰ জৰিয়তে শিক্ষা বিভাগে প্ৰেৰণ কৰিব প্ৰয়োজনীয় নিৰ্দেশনাৱলী যিটো আগতে সফট কপি আছিলে হোৱাটছএপত গৈছিলে এতিয়া হোৱাটছএপত নাযায় হাৰ্ড কপি দিম বুলি ক'লে আমি CRCCখিনিয়ে পৰিণত কৰিব লাগিব যিহেতু আমি কোঅৰ্ডিনেট আছোঁ 18 অক্টোবৰত অত্যাধিক কামৰ বোজা সহ্য কৰিব নোৱাৰি CRCCৰ হোৱাটছএপ গ্ৰুপ ত্যাগ কৰিছিল প্ৰাথমিক শিক্ষকসকলে কেমেৰাপাৰ্চন সঞ্জয় বৰাৰ সহযোগত নিৰক্ষী মালাকৰ ৰিপৰ্ট News18 অসম আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ জংগে ৰূপ ধাৰণ শিক্ষক সমাজৰ আন্দোলন ডিমৰিয়া শিক্ষা খণ্ডৰ 31 গৰাকী শিক্ষকৰ পদত্যাগ পাঠ্যক্ৰম বহিৰ্ভূত কামৰ হেঁচাত ৰাজ্যৰ শিক্ষক সমাজৰ মাজত সৃষ্টি হৈছে প্ৰচণ্ড ক্ষোভ একেদিনাই 2 লাখ শিক্ষকে হোৱাটছএপ গ্ৰুপৰ পৰা ওলাই যোৱাৰ পিছতে এবাৰ সমূহীয়া পদত্যাগ কৰিলে একাংশ শিক্ষকে শুকুৰবাৰে ডিমৰিয়া শিক্ষা খণ্ডৰ 31 গৰাকী শিক্ষকে সমূহীয়াকৈ পদত্যাগ কৰিলে CRCC পদৰ পৰা পদত্যাগ পত্ৰ প্ৰেৰণ কৰিলে বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ কাৰ্যালয়লৈ পদত্যাগ আমি কৰা নাই আমি জাষ্ট আমাৰ সমস্যাটো সমাধান হোৱাৰ কাৰণে কেনেকৈ আমি সমস্যাটো সমাধান হ'ব ইয়াক লৈহে আমি সকলো CRCC একগোট হৈ বোলে আমি এনেকুৱা ধৰণৰ এখন লেটাৰ আমি অফিচত দিওঁ শিক্ষা বিভাগে দিলে আলোচনাৰ প্ৰস্তাৱ গ্ৰহণ নকৰিলে CRCCসকলৰ পদত্যাগ পত্ৰ বৈঠকলৈ আমন্ত্ৰণ কৰা CRCCসকলৰ দাবীত বহু সময় ধৰি হোৱা বৈঠকৰ অন্তত মানি লয় কামৰূপ মেট্ৰ'ৰ বিদ্যালয় পৰিদৰ্শকে বৈঠকত লোৱা সিদ্ধান্ত অনুসৰি শৈক্ষিক দিনপঞ্জীৰ বাহিৰে চৰকাৰী কাৰ্যসূচীত অংশ নলয় CRCCসকলে শৈক্ষিক দিনপঞ্জীৰ কামহে কৰিব CRCCৰ দায়িত্বপ্ৰাপ্ত শিক্ষকে আমাক কিছুমান কামত যিবোৰ কামত আমাক নিয়োগ কৰিব লগা নাছিল লগীয়া নাছিল সেইখিনি কামো আমাক দিছিলে এতিয়াৰ পৰা আকৌ নিদিয়ে আপোনালোকক অকল একাডেমিকখিনি দিয়া হ'ব আনকি ADRE পৰীক্ষাকে ধৰি খেল মহাৰণৰ দৰে কাৰ্যসূচীতো শিক্ষকসকলক দায়িত্ব নিদিয়াৰ প্ৰতিশ্ৰুতি দিলে শিক্ষা বিভাগে এতিয়াৰে পৰা হোৱাটছএপৰ সলনি পত্ৰৰ জৰিয়তে শিক্ষা বিভাগে প্ৰেৰণ কৰিব প্ৰয়োজনীয় নিৰ্দেশনাৱলী যিটো আগতে সফট কপি আছিলে হোৱাটছএপত গৈছিলে এতিয়া হোৱাটছএপত নাযায় হাৰ্ড কপি দিম বুলি ক'লে আমি CRCCখিনিয়ে পৰিণত কৰিব লাগিব যিহেতু আমি কোঅৰ্ডিনেট আছোঁ 18 অক্টোবৰত অত্যাধিক কামৰ বোজা সহ্য কৰিব নোৱাৰি CRCCৰ হোৱাটছএপ গ্ৰুপ ত্যাগ কৰিছিল প্ৰাথমিক শিক্ষকসকলে কেমেৰাপাৰ্চন সঞ্জয় বৰাৰ সহযোগত নিৰক্ষী মালাকৰ ৰিপৰ্ট News18 অসম নৰ্থইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ